Oh, যেতিয়া লাগিব আমাদের ব্রাইটনেস ঠিকই আছে আইব আৰু কিতাপ লাগিব পিছত যেতিয়া যি আগবাঢ়ি থাকিব কোৰ্স বেলেগ বেলেগ কিতাপৰ পৰা মই ৰেফাৰেন্স দিম ওকে এই দুটা আছে কিন্তু আমাৰ লাইব্ৰেৰীত স্টাৰ্ট কৰাৰ আগত কালি তোমালোকে চাইছিলা নেকি চন্দ্ৰয়ান লেণ্ডিং এটা কোয়েশ্চন আমার ইমান দিন কিয় লাগিছে আমার 40 দিন 40 ডেজ কিয় লাগিছিল ওয়ালাই এক্স্যাক্টলি এটো বহুতে কয় গ্ৰেভিটেশনাল ফোর্স টু ইউজ কৰি এক্স্যাক্টলি তেনেকুৱা কথাটো নহয় একচুয়ালি মানে বস্তুটো হল আমাৰ গ্ৰেভিটেশনৰ এগেইনষ্ট এ ফাইট কম কৰি ইউজ তো নকৰো কেতিয়াও আমাৰ যেটো ফোর্স আমি দিম হেতুই এক্সট্ৰাকে গ্ৰেভিটেশনৰ পৰা লব নোৱাৰো দ্যাট ইজ ৰং মানে যেটো এনালজি এনেকুৱা স্ট্ৰিং দি কয় মানুহে ফুটাৰ আগত এটা বল লগাই এনেকুৱা ঘুৰাই এৰি দিলে ইজিলি ফাষ্ট স্পীড পাব পাৰো বাট সেই ফোর্সটো আমাৰ মেকানিক্যাল মানে আমাৰ বডিৰ পৰাই আহে গ্ৰেভিটেশনত তোমাৰ ইয়াত যদি আৰ্থ থাকে ধৰা এনেকৈ গৈ আছা তো ইয়াৰ পৰা এই অৰবিটত যদি যাব লাগে তোমাৰ ফিউলটো বাৰ্ন কৰিবই লাগিব এই ফিউলৰ পৰা তেলটো পুৰি তাৰ পিছতে আহিব তুমি মানে গ্ৰেভিটেশনে আমাক এক্সট্ৰা ফোর্স একো নিদিয়ে সো ইন দ্যাট সেন্স গ্ৰেভিটেশনাল ফোর্স আমি যে ইউজ কৰিছো তেনেকুৱা নহয় বাট এইটো তোমালোকে ভাবিব পাৰা ধৰা এটা হিল আছে ঠিক আছে এটা হিল আছে এতিয়া ইয়াৰ পৰা তোমাৰ যদি কিবা ৰিয়েলি ষ্ট্ৰং মাউন্টেন বাইক থাকে বহুত এক্সপেন্সিভ ৰয়েল এনফিল্ড হিমালয়া আৰু এনেকুৱা কিবা এটা এতিয়া কি হ'ব তুমি ষ্ট্ৰেইট তোমাৰ বহুত পইচা আছে এনেকুৱা ষ্ট্ৰেইট উঠি যাবা তেনেকুৱা বাইক দি বহুত কম টাইম লাগিব বাট লেটস সে মোৰ এটা জাস্ট হেৰি আছে চাইকেল আছে চাইকেল দি তো মই নোৱাৰো এতিয়া মই কি কৰোঁ মই এনেকুৱা ৰোড লম বুজি পাইছা মেঘালয় গৈছা তো ৰিয়েলি লাহে মানে শ্লোপ থাকিব বহুত কম তো মই লাহে লাহে চাইকেল মাৰি এনেকুৱা শ্লোপত অবভিয়াছলি চাইকেল দি পাৰোঁ কিন্তু এনেকুৱা শ্লোপ যদি হয় কভাৰ কৰোঁতে আমাৰ 40 দিন লাগিবই সো তেনেকুৱা মানে আমাৰ বাজেট কম আমাৰ ফিউল কম আমাৰ ইঞ্জিনৰ ষ্ট্ৰেংথ কম সো বাট স্টিল দ্যাটস ওয়াই 40 দিনে আমি তাত পৌঁছে যাম কিন্তু লেটস সে ৰাছিয়াৰ বহুত পইচা আছে তেলো আছে বেছি এলোকে সিধা এইটোৰ ইকুইভেলেন্ট হল তোমাৰ ডাইৰেক্ট ইয়াৰ পৰা এনেকুৱা ওলাই গৈছে মানে তো মুন ইয়াত আছে ধৰা সো ডাইৰেক্টলি গৈছে গ্ৰেভিটিৰ এগেইনষ্টত ফাইট কৰি ইয়াত যেনেকৈ গ্ৰেভিটিৰ এগেইনষ্টত ফাইট কৰে ইয়াত আমি ফাইটটো অলপ কম কৰিছোঁ কাৰণ ইয়াত লেটস সে আমি এনেকুৱা আছো সো ৰিয়েলি গ্ৰেভিটি এই ডিৰেকশ্যনত আমাৰ 0 লাগিব স্লাইড এংগল অলপ কম ইয়াত যেনেকুৱা স্লাইড এংগল দি গৈছো আৰু তেনেকুৱা
Galilean transformation. So transformation hall rule. ধৰা লাষ্ট দিনা মই কৈছিলোঁ এটা ফ্ৰেম আছে এছ যেটো আমাৰ ক'ত আছে পৰ্টত আছে ৰাইট ইয়াৰ পৰা নাওটো ওলাইছিল এণ্ড দেন boat যেটো ধৰা এক্সাম্পল এনিথিং হ'ব পাৰে ভাৰ্চুৱেল হ'ব পাৰে ফ্লাইট প্লেন হ'ব পাৰে স্পেচশ্বিপ চ' এইটো হ'ল এছ ফ্ৰেম এইটো এছ প্ৰাইম ফ্ৰেম এই ফ্ৰেমটো ইনাৰ্চিয়েল ফ্ৰেম some v velocity লৈ গৈ আছে so ইয়াত যি বহি আছে অবজাৰ্ভাৰ যোনে অবজাৰ্ভ কৰে তাক আমি অবজাৰ্ভাৰ বুলি কওঁ ঠিক আছে যি মানে ফিজিক্সৰ এক্সপেৰিমেণ্ট বিলাক কৰি আছে তো তাত এজন আছে ধৰা এই বোটত আছে ওকে আৰু কাৰণে ইয়াত এনিথিং চৰাই আছিল so এই অবজাৰ্ভেশ্যন এভৰিথিং অবজাৰ্ভেশ্যন যিবিলাক হ'ব ধৰা এই স্পীড মেজাৰ কৰিছে তাৰ কিবা এটা ইউ প্ৰাইম মোমেণ্টাম ভৰবেগ মেজাৰ কৰিছে চাম পি প্ৰাইম ধৰা এনাৰ্জি মেজাৰ কৰিছে ই প্ৰাইম আৰু কি হ'ব পাৰে কাইনেটিক এনাৰ্জি পটেনচিয়েল এনাৰ্জি এক্সিলাৰেশ্যন চৰাইৰ এ প্ৰাইম তাৰ ওপৰত কিবা ফ'ৰ্চ এফ প্ৰাইম এনেকুৱা বস্তুবিলাক আমাৰ এই মুভিং ফ্ৰেমৰ অবজাৰ্ভাৰে মেজাৰ কৰে ইয়াৰ পৰা আমাৰ যি বহি আছে এনে ওৰ থিয় হৈ আছে এই মেজাৰ কৰিব সেম কি এই চৰাইৰ কাৰণে বেলেগ নাম্বাৰছ ৰাইট এইবিলাক হ'ব ইউ হ'ব স্পীড পি হ'ব মোমেণ্টাম ই হ'ব এনাৰ্জি এ এফ এইবিলাক হ'ব ইন প্ৰিন্সিপল দুটা বেলেগ বেলেগ হ'ব ডিফাৰেণ্ট আমি প্রুভ কৰিছো যে এটলিষ্ট ভেলোসিটি ডিফারেন্ট হয় মোমেন্টাম এজ এ রেজাল্ট ডিফারেন্ট হয় বাট এই দুটাৰ মাজত এটা ৰিলেশন আছে ৰাইট এই ৰিলেশনটো লগালে এইটোৰ ওপৰত লগালে এইবিলাক পাই যাম আমি এইটোৰ ওপৰত লগালে এইবিলাক পাই যাম সো ফৰ এক্সাম্পল আমাৰ চন্দ্ৰয়ান 3 মুভ কৰি আছে সো দ্যাট ইজ এ মুভিং ফ্ৰেম চন্দ্ৰয়ান 3 পৰা কিছুমান অবজাৰভেশ্যন হ'ব এতিয়া ৰাইট और আগৰ চন্দ্ৰয়ান 1 और চন্দ্ৰয়ান 2 অৰবিটৰ এতিয়াও আছে সেই অৰবিটৰ লেটস সে কিছুমান অবজাৰভেশ্যন কৰি আছে কতবা এটা সুপাৰনোভা হল or some বেলেগ এটা ডিসটেন্স ষ্টাৰৰ এৰাউণ্ড এটা প্লেনেট ঘূৰি আছে সো এইবিলাক অবজাৰভেশ্যন লৈ আছে কিন্তু আমাৰ চন্দ্ৰৰ এৰাউণ্ডে এইটো ঘূৰি আছে সো এইটো এটা বেলেগ ইনাৰ্চিয়েল ফ্ৰেম নহয় বাট ডিফাৰেণ্ট ফ্ৰেম ধৰা ইনাৰ্চিয়েল নালাগে ফৰ দিছ মোমেণ্ট চন্দ্ৰয়ান অবভিয়াছলি সেই চন্দ্ৰয়ানৰ যেটো অৰবিটাৰ আছে ইনাৰ্চিয়েল ফ্ৰেম নহয় ঘূৰি থকা ফ্ৰেমৰ ভিতৰত নিউটনছ ফাৰ্ষ্ট ল ভ্যালিড নহব সো এটো ইনাৰ্চিয়েল নহয় সো বাট সাম এছ প্ৰাইম ফ্ৰেম মুভিং এতিয়া সেই অবজাৰভেশ্যন বিলাক তাত কৰি আছে এজন অবজাৰ্ভাৰ আছে এটো বেসিক্যালি ৰবটে এই অবজাৰভেশ্যন বিলাক কৰি আছে ৰাইট অৰবিটাৰে কি যে হল নাও আমি ডেটাবিলাক পাম কৰ পৰা অৰবিটাৰৰ পৰা ৰাইট এভৰিথিং অৰবিটাৰে ঘূৰি ঘূৰি যিবিলাক মেজাৰ কৰি আছে না সেই এক্সাক্ট ডেটা তো আমাৰ কাৰণে ভ্যালিড নহয় হ'ব নেকি এই ডিফারেন্ট পাব ফৰ এক্সাম্পল এটা সিম্পল এটা ষ্টাৰ যদি ডিটেক্ট কৰে ষ্টাৰৰ ডেটা যদি লয় ব্ৰাইটনেছ কিমান তাৰ কি কালাৰৰ ষ্টাৰ সেইটো বেলেগ বেলেগ কালাৰৰ হয় ৰাইট কাৰণ কোন কালাৰৰ তোমাৰ লাইট ওলাই আছে তাৰ ওপৰত ডিপেন্ড কৰে হেইটোৰ ফ্ৰিকুৱেন্সিৰ ওপৰত কম্পনাংকৰ ওপৰত ৰাইট অৰ ওয়েভলেংথ তো ধৰা এটো বহুত স্পিডে ঘূৰি আছে অৰ সিম্পল এক্সাম্পল হল আমাৰ ইন্টাৰনেশ্যনেল স্পেস ষ্টেচন ওপৰত ইন্টাৰনেশ্যনেল স্পেস ষ্টেচনৰ স্পিড কিমান কোৱাচোন এটা গেছ কিমান ক্লোজ 28000 কিলোমিটাৰ per hour 90 মিনিটছে এবাৰ ঘূৰি আহে ফুল আৰ্থ হেতু মানে ইমান ওপৰত সো তেনেকুৱা স্পিডত ই কি দেখা পাব সবকেইটা যি মানে ফিক্স ষ্টাৰ বিলাক মোশনত দেখিব ৰাইট এণ্ড হি ডিৰেকশ্যন চেঞ্জ কৰি আছে সো তাৰ ইন্টাৰনেশ্যনেল স্পেস ষ্টেচনৰ অবজাৰভেশ্যনে কি হ'ব সেই ষ্টাৰে ডিৰেকশ্যন চেঞ্জ কৰিব
ষ্টাৰক আমি এক্সেলাৰেট কৰি আছে বুলি আমি বাইক যদি এক্সেলাৰেট কৰোঁ আমি গছবিলাকতো বেকৱাৰ্ড এক্সেলাৰেশ্যন পাম চ' এই অবজাৰভেশ্যন যে ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনলৈ আছে এতিয়া আমাৰ কেলকুলেশ্যন লাগে ইয়াত আৰ্থৰ ইয়াৰ পৰা কেনেকুৱা হ'ব চ' এইটো জানিব লাগিলে ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনৰ যিটো ফ্ৰেম অফ ৰেফাৰেঞ্চ আছে আৰু আমাৰ ৰেষ্ট ফ্ৰেম অফ ৰেফাৰেঞ্চ আছে দুটাৰ মাজৰ যদি ৰিলেশ্যন কি সেইটো পাই যাওঁ দেন আমি এনি অবজাৰভেশ্যন ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনৰ সেইটো ফ্ৰিকুৱেঞ্চি হ'ব পাৰে বেলেগ ষ্টাৰৰ ব্ৰাইটনেছ হ'ব পাৰে মোশ্যন হ'ব পাৰে এনিথিং আমাৰ ডেটাটো আহিব সেই ডেটাৰ ওপৰত আমি ট্ৰান্সফৰ্মেশ্যনৰ ৰুলবিলাক লগাই দিম ট্ৰান্সলেট হৈ আহি যাব আমাৰ কাৰণে কি অবজাৰভেশ্যন মানে আৰ্থত থিয় হৈ থাকিলে আমি কি দেখা পাওঁ বুজি পাইছা এই যে এইটোৰ নাম হ'ল ট্ৰান্সফৰ্মেশ্যন লছ or equation of transformation last দিন আমি কৰিছিলো simply কি ৰিলেশ্যন আছিল দুটাৰ মাজত x equal to x prime plus vt আছে মানে তাত যদি x prime হয় এনেকুৱা or simply x prime equal to x minus vt just x directionত মোশন হলে যিকোনো এটা বস্তুৰ পজিশন যদি x prime হয় মুভিং ফ্ৰেমৰ অবজাৰভাৰৰ মতে দেন থিয় হৈ থাকা অবজাৰভাৰৰ লগত ৰিলেশ্যনটো কেনেকুৱা হ'ব সেই এক্স প্ৰাইমৰ লগত ফ্ৰেমৰ মাজৰ ৰিলেটিভ ভেলচিটি যিটো আছে v ইনটু t মাৰি দিলে কি পাম আমাৰ ইয়াত কিমান হ'ব ৰাইট ট্ৰান্সফৰ্মেশ্যন আৰু আমি যি কৰি আছো যি পাৰ্টিকুলাৰ কাইণ্ড অফ ট্ৰান্সফৰ্মেশ্যন এইটো হ'ল গেলিলিঅ'ৰ কাৰণে গালিলেই ঠিক আছে So, Galilean transformation. পিছত আমি পাম Einstein's transformation. That is different. In general, let's say আমি one dimension of কৰিছিলো, but ধৰা এইটো এটা ফ্ৰেম S আমাৰ ৰুমত আছে, fixed হৈ আছে. And let's say on এটা frame let's say a drone এটা উৰি আছে okay ইয়াৰ পৰা fixed constant speed but এতিয়া এনেকুৱা নহয় some angle but still কি মানে constant এটা speed লৈ uniform এটা দ্ৰুতি লৈ গৈ আছে change নহয় speedটো drone টো আৰু direction টো change নহয় এনেকুৱা fixed direction গৈ আছে okay in general কৰাৰ কাৰণে হেতু কৰিছো last দিনা just x or কাৰণে so anyway etu dhora s prime frame x prime y prime z prime so etia drone e jikono eta jodi event by the point jodi dhora eta kiba eta anything fly butterfly jikono eta bostu jodi observe kore drone or pora a drone e jodi hetur position pae ki pabo r prime position vector first class of koisiru position vector hobo position right obviously ami er pora ki pam position heritur butterfly amar original por tanile jitu hobo r okay aru dutar major distance to ki ei ইয়ার origin amar o original logot মছাই দিলেই হ'ব ইন জেনাৰেল জেটটো এনেকুৱা আছে ভাবি ল'বা ঠিক আছে এনেকুৱা মাজৰ হ'ল অৰিজিনটো কেনেকুৱা মুভ কৰি আছে লেটছ সে আৰ ভেক্টৰ মানে অৰিজিনৰ পজিশন ভেক্টৰ উইথ ৰেসপেক্ট টু আমাৰ ফ্ৰেম ওকে সো সোয়া ভেক্টৰ সাম কৰিলে কি পাম এই আৰ আৰু এই আৰ প্ৰাইম এড কৰিলে আমি আৰ টু পাম হয়নে মানে r plus r prime equal to r আর মানে r prime equal to r minus capital R okay this এদিয়া এইটো ডেরিভেটিভ ললে আমি কি পাম with respect to time ললে আমি স্পিড বিলাক পাম or in this case vector so velocity. So let's say we apply ddt prime, okay? ddt prime apply koriso. So ki hoi jabo tomaloke dekha paisa niki?
নাকি ব্লক হৈ আছে ওকে সো dr prime dt prime equal to dr dt prime minus d capital R dt prime. Okay, let's say just before that, one step before that. A R2 key, R2 hol tomar S prime frame or origin amar S frame or pora kiman durot ase mane drone to kiman durot ase amar ei corner or pora let's say okay e amar drone to start korise let's say corner or pora iar pora straight eneka goi ase so drone or durotto from this origin obviously drone or velocity jodi v hoy thora fixed velocity then r2 kiman hobo in time t time jodi t elapse hoy titia drone kiman distance jabo t time on v into t tar mane r2 hol vt right so we can write r prime equal to r minus vt so etu amar transformation law actually but carefully monot rakhiba je this is valid for S prime frame move kori ase S simply thio hoi ase okay jodi ulta hoy tetia v2 minus v hoi jabo plus hoi jabo in fact iat june thakibo jodi aru beleg eko na thake e frame or observer keneko lagibo actually hi thio hoi ase S frame to opposite direction of minus v loi goi ase so amar actually rule to ki hobo lage yat jodi r hoy yat r prime then yat plus theke minus v2 minus v kori dibo lagibo ulta right so he karone plus vt and in fact it is true etu ipina loi ahilo to plus vt hoy but ei pina loi aha aru etor mazot physics or difference ase rasta tenekwa gari loi gole gom na paba but spaces jodi duta space craft thake e kontu thio hoi ase ar kontu move kori ase eto ami ketia gom na pao not possible complete darkness thora ar just duta spaceship ase tumi jontu spaceship ot asa hodai lagibo hetu ei rest ot ase belag to move kori ase but alop idea pale spaceship or jodi round shape or nohoy tetia gom paba obviously spaceship or front to a direction of thakibo backward goi ase jen lagibo obviously thruster bilak backward thakibo thruster fuel ulai ase but it is still backward goi ase tetia tomaloke idea kori gom paba no hoy actually we are moving hoy na so etu idea er pora pai jam but anyway jodi spherical ballor nisina spacecraft thake aru eko nai mane then we don't know which one is moving anyway etu hol amar this is Galilean transformation that's it iar logot iat eta point amar okay next time t iat eta assumption ase je time ami agote koisu time sobor karone same gotite move kore amar 1 ghonta gole s prime or 1 ghonta jabo Galilean transformation aru eta bostu ase mass o change no hoy so আমি পিছত চাম যে একচুয়ালি লেংথ তো চেঞ্জ নহয় বাট এটো আমাৰ প্রুফ কৰিব লাগিব ইউজিং দিস সো সিম্পলিসিটিৰ কাৰণে we can simply now এটো পাইছা that's very good let's say এতিয়া just x directionত মুভ কৰি just এতিয়া যে ধৰিলো just x directionতে মুভ কৰি আছে ড্ৰোন টু জাস্ট এনেকুৱা এটা এক্সিসতে গৈ আছে ঠিক আছে বেলেগ বিলাক নাই মানে কৰ্নাৰৰ পৰা স্টাৰ্ট কৰিছে এনেকুৱা যোৱা নাই জাস্ট এনেকুৱা স্ট্ৰেট আহি আছে ধৰা তাৰ পৰা স্ট্ৰেট এনেকুৱা x ডাইৰেকশন দেন আমাৰ কি হৈ যাব x prime equal to x minus vt y prime equal to কি হ'ব কোৱাচোন y minus এইটো yes এইটোৰ কাৰণে ট্ৰু but মই কৈছো যে just x directionতে মুভ কৰি আছে so just x directionত মুভমেন্ট যদি হয় x y আৰু z কোঅর্ডিনেট চেঞ্জ হ'ব নেকি নহব তো
তো তাৰ মানে y prime equal to y, z prime equal to z থাকি যাব। ধৰা এনেকুৱা যদি হয় যে এইটো x axis, ঠিক আছে, জাস্ট এনেকুৱা গৈ আছে। That means that every point আমাৰ যেটো y আছে ফিক্সড আছে আৰু যেটো z আছে যদি ইয়াত থাকে ফিক্সড থাকিব। So y prime equal to y, z prime equal to z, but x prime change হৈ আছে, x prime equal to this. And additionally t prime equal to t, times same থাকে। Okay, then together this is called Galilean transformation. So এই চাৰিটা লিখি থবা, এইটো লিখি থবা, বেসিক্যালি এইটো এটা লিখিলে হ'ব। All right, let's move on. Now next key point, oh yes, so basically x prime equal to x minus bt. এতিয়া কি লাভ নাই, ইন্টারভেলৰ কি হ'ব? ইন্টারভেল মানে হল দুটা ঘটনাৰ মাজৰ ডিস্টেন্স or time। ধৰা এটা কি কয় এইটো ফায়াৰ ক্ৰেকাৰ, ফায়াৰ ক্ৰেকাৰ কি ফটকা নেকি? ফায়াৰ ক্ৰেকাৰৰ অসমীয়া কি? বমবিলাক যে দিৱালীৰ, ফুলঝাৰি নহয়, এইটো চাউণ্ড কৰে বেছি, এইটো কিবা নাম আছে নেকি? লোকেল নাম মানে বোমা, বোমা, ওকে। চব ধৰা মানে আমাৰ এটা বোমা ফাটিছে, এক্সপ্লড হৈছে, তাৰ অলপ 1 মিনিট পিছত আৰু এটা বোমা এক্সপ্লড হৈছে। এতিয়া ড্ৰোনটো গৈ আছে আৰু আমি ইয়াত থিয় হৈ আছোঁ। আমি দেখা পাইছোঁ যে পইণ্ট এ, ধৰা এ পইণ্টত, or let's say পি এ পইণ্টত এ বোমাটো ফাটিছে। অ'কে, আমি ইয়াত থিয় হৈ দেখা পাইছোঁ। দেন অলপ পিছত পি বি পইণ্টত আন এটা বোমা ফাটিছে। অ'কে, আৰু আমি দেখা পাইছোঁ দুটাৰ মাজৰ টাইমৰ গেপ। চ' এইটো ধৰা টি এ টাইমত ফাটিছে, এইটো টি বি আমাৰ ঘড়ীত এই হ'ব পাৰে 10টা 5, 10টা 6 ফাটিছে, তেনেকুৱা। কুৱেশ্যনটো হ'ল এই দুটাৰ মাজৰ যিটো ডিষ্টেঞ্চ আছে আৰু এই দুটাৰ মাজৰ যিটো টাইমৰ ডিফাৰেঞ্চ আছে, সেইটো কি ড্ৰোনেও ছেইম দেখিব নেকি? ধৰা আমাৰ এই দুটাৰ মাজৰ এনে কৈ আছোঁ, লেটছ সে দুটাৰ মাজৰ ডিষ্টেঞ্চ হ'ল 1 মিটাৰ, টু বি ভেৰি চিম্পল, ঠিক আছে। আৰু এই দুটা টাইমৰ মাজৰ ডিফাৰেঞ্চ হ'ল 1 মিনিট। এতিয়া ড্ৰোনে কেনেকুৱা দেখা পাব বস্তুটো? ড্ৰোন বহুত স্পীডে গৈ আছে। ধৰা ড্ৰোনৰ কাৰণেও সঁচাকৈ দুটা বোমাৰ মাজৰ ডিষ্টেঞ্চ এক্সেক্টলি 1 মিটাৰ হ'ব নেকি বেলেগ হ'ব? ড্ৰোনটো ক'ত আছে? য'ত থাকিলে প্ৰব্লেম নাই, ড্ৰোনৰ দূৰবীন আছে, দেখা পাবই। বহুত স্পীডে গৈ আছে, ঠিক আছে, বহুত স্পীডে গৈ আছে। পইণ্টটো হ'ল ছেইম নেকি? আমি যি ডিষ্টেঞ্চ 1 মিটাৰ দুটাৰ মাজত পাইছোঁ, ছেইম পাব নেকি? নেক্সট হ'ল আমাৰ দুটা বম এটাৰ পিছত আন এটা ফাটাৰ মাজত ডিফাৰেঞ্চ কিমান আছিল? 1 মিনিটৰ। ড্ৰোনে কিবা বেছি টাইম 1.5 মিনিটছ নেকি, লেছ দেন লেটছ সে 0.9 মিনিটছ এনেকুৱা দেখা পাব নেকি? 50 ছেকেণ্ডছ লেটছ ডিষ্টেঞ্চটো একে থাকব। অ'কে, টাইম ছেইম থাকব। অ'কে, so let's see that from Galilean. আমাৰ Galilean transformation এইটো দিব লাগিব obviously, right? আমি intuitionally ধৰি লৈছোঁ ছেইম হ'ব লাগে, but let's see. So এই পইণ্টৰ কাৰণে আমাৰ ড্ৰোনে তাৰ এক্স কোঅৰ্ডিনেট কিমান হ'ব? এক্স এ ধৰা, ঠিক আছে, এক্স। সো এক্স এ হ'ল আমাৰ কাৰণে আমি যিটো লোকেশ্যন মেজাৰ কৰিছোঁ, এক্স বি হ'ল আমাৰ মানে ৰেষ্ট ফ্ৰেমৰ কাৰণে। এণ্ড ধৰা যে ড্ৰোনে যিবিলাক মেজাৰ কৰি আছে সেইটো হ'ল এক্স এ প্ৰাইম আৰু টি এ প্ৰাইম, এক্স বি প্ৰাইম, টি বি প্ৰাইম।
দেন এক্স এ প্ৰাইম এটা আছে তাৰ দেন আমাৰ কি মেজাৰ কৰিব লাগিব এক্স বি প্ৰাইম মাইনাছ এক্স এ প্ৰাইম এক্সেক্টলি কিমান ৰাইট আমাৰ এক্স বি মাইনাছ এক্স এ জানা আছে so let's see xb prime is same rule follow koribo every point e so xb prime hoi jabo xb minus vt xa prime hobo xa minus vt so yat bohai dile amar vt obviously cancel hoi jabo oh sorry wait not so fast time duta beleg so ki thakibo yat first xb minus xa আহিব এটা minus v into tb minus ta this এইটো আমি পাম now question hall xb prime minus xa prime কেতিয়া equal to xb minus xa হ'ব only when দুটা টাইম সেম হ'ব লাগিব তেতিয়াহে ডিসটেন্স দুটা আদারওয়াইজ কি হ'ব চোৱা আদারওয়াইজ বস্তুটো এনেকুৱা হৈ গ'ল let's go to a simple example ধৰা এইটো এটা ৰড এইটো সিম্পলাৰ হ'ব নহলে কমপ্লিকেটেড হ'ব this is just a rod দুটা বম ফাটা নাই জাস্ট এটা রড আছে এটা এন্ড হল পিএ পয়েন্টত আর এটা এন্ড হল পিবি পয়েন্টত আমি এক্স এ হল এটা এন্ড এ পয়েন্টৰ তোমার কি কোঅর্ডিনেট আর এটা হল এক্স বি টাইম টি এত মেজার কৰিছো এটা এন্ড বি টাইম টি বি ত মেজার কৰিছো আৰু এটা এন্ড নাও অবভিয়াসলি টি এ ইকুয়াল টু টি বি হলে তেতিয়াহে লেংথ এইটো কি বেসিক্যালি লেংথ rod to length measured from the drone or pora jitu length measure korise ar ami yar pora measure kori asu this so itu sum l prime itu hol l duta same jodi hobo lage then tb equal to ta hobo lagibo now intentionally obviously tb equal to ta hobo lagibo dhora eta bag tiger dauri ase তুমি বাঘটোৰ কিমান লেংথ মেজাৰ কৰিবা এতিয়া তুমি বাঘটোৰ টেইল এটা পয়েন্টত মাৰ্ক কৰিছা তাৰ পিছত আইসক্ৰীম খাই অলপ পিছত গৈ বাঘটোৰ নাক কত আছে হেতু যদি মাৰ্ক কৰা obviously বাঘটোৰ লেংথ কিমান হ'ব ৰাইট লেংথ মেজারমেন্ট মানে কি আমাৰ এন্ড পয়েন্ট কত আছে দুটা মাৰ্ক কৰিব লাগিব তো আমি xb xa দেন দুটা ডিফারেন্স ললে লেংথ পাম সো দুটা যদি এট দা সেম টাইম মার্ক নকৰা then length measurement ভুল হ'ব at the same time মানে tail আৰু head at the same time কত আছে লাগিব নহলে length টো দীঘল হৈ যাব এনেকুৱা গৈ আছে ডাস্টাৰ ইয়াত যেতিয়া আছিল মই এই পয়েন্টটো মাৰ্ক কৰিছো let's say 5 meter then অলপ টাইম পিছত এই পয়েন্টটো মাৰ্ক কৰিছো obviously to ডাস্টাৰৰ length নহয় ডাস্টাৰৰ length পাব লাগে each point that's why আমাৰ ধৰা হয় hypothetically space or all points ত এটা ঘড়ী থাকিব লাগিব clock তেতিয়াহে পসিবল এই পয়েন্টত so tb equal to ta obviously হ'ব লাগিব common sense হয়নে same টাইমত মার্ক কৰি দিব লাগিব only then tb equal to ta হ'ব and then this will be 0 so আমাৰ কি হ'ব xb prime minus xa equal to xb minus xa is a difference to আছে this is called space interval space or interval মানে and this is in etu s frame etu s prime frame মানে drone is etu space interval measure koribo amio same space interval measure korim and that means in any inertial frame universal same space interval measure koribo fancy word of all the space interval is invariant কথাটো মনত ৰাখিবা পিছত গৈ লাগিব ইনভেৰিয়েন্ট মানে হল যেটো ভেৰি নকৰে সেম থাকে ওকে এটা ফ্ৰেমে মানে ড্ৰোনে যেটো দেখা পাব আমিও সেম পাম এনেকুৱা বহুত বস্তু নাই কিন্তু ভেলোসিটি তেনেকুৱা নহয়
ভেলচিটি কি হয় আমি ইয়াৰ পৰা যেটো এটা চৰাইৰ ভেলচিটি মেজাৰ কৰিম আৰু ড্ৰোনে যেটো কৰিব বেলেগ হ'বই so velocity is not invariant momentum is not invariant okay but যিকোনো even position is not invariant position তো obviously নহয় x prime equal to x minus vt এটা vt হুমাই গৈছে minus but interval is invariant space interval is invariant so আমাৰ সব কেইটা লিস্ট কৰিব লাগিব কি টার্মস কি বস্তু আছে যিবিলাক actually invariant now time interval of course is invariant right time যদি same speed এ যায় তো দুটা বস্তুৰ মাজত টাইমৰ ডিফারেন্সও সেম এ হ'ব right so t prime equal to t যদি হয় তো obviously tb prime minus ta prime এই দুটা যিকোনো বেলেগ বেলেগ টাইমও যদি হয় এই যে ফার্স্ট এক্সাম্পলত মই কৈছিলো দুটা বোমা so এটা বোমা এতিয়া ফাটিছে আৰু এটা বোমা some 1 minute পিছত ফাটিছে দুটাৰ মাজত ডিফারেন্স this but then t prime equal to t so that means t b prime whole tb or ta prime whole ta so that means time interval is invariant but only in Galilean relativity ঠিক আছে আমি এটা Galilean কৰি আছো so time interval space interval আৰু কি পাইছো mass right এবিলাক invariant space interval মানে কি space interval is equal to length rod ধৰিছিলো so length mass and time are invariant quantities in Galilean transformation mass length time okay the next step amar sabo lagibo kisuman first class ot neki second class ot koisilo je physics in general physics mane ki physics mane hol various laws amar sob keita laws gas law hobo pare moment conservation of momentum conservation of energy Newton's laws এইবিলাক মিলি কি আমাৰ physics right collection of physics same থাকিব লাগিব বেলেগ বেলেগ ফ্ৰেমত নহলে প্ৰবলেম আছে কিছুমান বস্তু যদি বেলেগ হয় velocity no problem rule আছে কানেক্ট কৰাৰ physics মানে হল laws এই velocity just এটা বস্তুৰ velocity physics নহয় obviously physics মানে যিকোনো বস্তুৰ বেলেগ বেলেগ বস্তু বেলেগ বেলেগ velocity হ'ব but Newton's law same থাকে right law to same থাকে so f equal first law কি আছিল আমাৰ ৰেষ্টত থাকিলে এটা বস্তু ৰেষ্টত থাকিব let's check this out থাকে নেকি so এটা frame s আছে তুমি ইয়াত বহি আছা আছা okay ইয়াত board হৈ আছে so now boater এটা frame আছে s prime frame নাম দিছো আৰু ইয়াৰ আমাৰ এইটো s frame কি চেক কৰিব লাগিব নিউটনছ ফাৰ্স্ট ল ভ্যালিড হয় নেকি সো ধৰা boatত এটা এনিথিং এটা ধৰা বহুত স্মুথলি যাব লাগিব obviously boat perfectly constant velocity গৈ আছে no movement পানী এনেকুৱা ধৰিছো it's bad still water okay constantly smoothly গৈ আছে turning নাই একো নাই ups and downs নাই perfect এতিয়া তাত এটা এনেকুৱা perfect table আছে ধৰা ইয়াৰ ওপৰত just এটা marble আছে smooth perfect balance everything marble to just simply বহি আছে এতিয়া এই ফ্ৰেমত নিউটনছ ফাৰ্স্ট ল ভ্যালিড ৰেষ্টত আছে ৰেষ্টতে আছে আমি ইয়াৰ পৰা কি দেখা পাম মাৰ্বেলটো এটা কনস্ট্যান্ট ভেলোসিটি লৈ গৈ আছে ৰাইট বাট আমাৰ ষ্টিল ভায়োলেট নহয় ষ্টিল নিউটনৰ প্ৰথম সূত্ৰ মানিছে কাৰণ প্ৰথম সূত্ৰ হল যদি মুভ কৰি থাকে
সেই সেম কনষ্টেণ্ট ভেলচিটিত কৰি থাকিব সো আমাৰ মতে ওকে হেৰো থিয় হৈ বহি থকা নাই কিন্তু এটলিষ্ট ভেলচিটি চেঞ্জও নহয় ডিৰেকশ্যনো চেঞ্জও নহয় ফাইন এই ফ্ৰেমৰ কাৰণে সেইটো ৰেষ্ট এই ফ্ৰেমৰ কাৰণে মোশ্যন বাট ষ্টিল নিউটনৰ প্ৰথম সূত্ৰ ইজ ভ্যালিড সো প্ৰথম সূত্ৰ ইনভেৰিয়েণ্ট মানে প্ৰথম সূত্ৰ সেম থাকে আন্ডাৰ গ্যালিলিয়ান ট্ৰান্সফরমেশন ওকে সেকেন্ড ইকুয়েশন second law হল আমার f equal to dp dt এইটো লাস্ট ক্লাসত প্রুফ কৰিছো যে dp dt চেঞ্জ নহয় মোমেন্টাম চেঞ্জ হয় বাট এইটো এতিয়া ললে গম পাবা ওকে এইটো ডেরিভেটিভ লৈ লও মই dt প্রাইম ললে কি হ'ব এইটো dr prime dt prime equal to dr dt equal to minus v ঠিক আছে এইটো প্রাইম এই dt prime হৈ যাব but t equal to t prime so basically it is just v and t prime equal to t so yeah t long so dr prime dt prime dr dt minus v dr prime dt prime ki velocity in s prime u prime likhe dem eto this is u so u prime hol jikono bostur velocity measured in frame 1 u hol velocity measured in the rest frame minus v so etut bohale gom paba eta iat ki ase marble to restot ase tar mane ei frame ot u prime ki hol 0 right 0 equal to u minus v tar mane u equal to ki hoi jabo v hoi jabo tar mane ei frame to z speed e goi ase hetu hobo fine এইটো আমি যদি এতিয়া মাস এই মার্বেলৰ মাস দি মাল্টিপ্লাই কৰি দিও মার্বেল নহয় ধৰা চৰাই ফৰাই এনিথিং m prime দি মাল্টিপ্লাই কৰিছো কৰিলে কি পাম m prime u prime equal to m prime u minus m prime v এইটো হৈ গল আমাৰ p prime ইয়াত m prime to m কৰি দিলে mu to p হৈ যাব আৰু আমি জানো মাস কি হয় চেঞ্জ নহয় so m prime equal to m লিখি দিম এইটো হৈ যাব p and minus mb or m prime v doesn't matter এইটো কি বস্তু it's just a constant ধ্ৰুব v কিবা এটা নাম্বার আছে m ও এটা নাম্বার ইয়াত একো velocity এটো মানে চেঞ্জ হোৱাৰ কোনো নাই sorry m prime or m v হল a frame or velocity both or velocity now of course p change হয় but p derivative ললে চেঞ্জ নহব এটো 0 হৈ যাব so p prime derivative change নহয় আৰু যদি dp dt force or definition হয় according to Newton's law মানে কি force is equal to rate of change of momentum বলে আমাৰ ভৰবেগ টাইমৰ লগত কেনেকৈ চেঞ্জ কৰে যদি হয় then dp prime মানে ইয়াৰ পৰা কি পাম dp prime dt prime equal to dp dt that means f prime equal to f তার মানে আমার নিউটনস ল সেকেন্ড ল ভ্যালিড সেকেন্ড ল ফাইন থার্ড ল কি হবো থার্ড ল যদি ভ্যালিড হয় দেন উই আর গুড সো থার্ড ল হল পেয়ারত আহে মই ফার্স্ট ক্লাসত কৈছিলো দুটা পার্টিকল অলওয়েজ দুটা পার্টিকল লাগিব এটাই আন এটাত কেনেকুৱা এট্ৰাক্ট কৰি আছে আৰু ৰিপেল কৰি আছে জাস্ট মিউচুৱেল ফোর্স দুটাৰ মাজৰ সাম নহয় এম যে লাগে না লাগে আমাৰ ঠিক আছে এইটো ঠিক আছে বেলেগ বস্তু ইন জেনারেল কি f1 equal to minus f2 এটোৰ মিনিং হল যিকোনো এটা পার্টিকল 1 আছে ইয়াত ধৰা 1 আছে এটা পার্টিকল আর 2 এটা পার্টিকল আছে 1 এ টুক f1 ফোর্স দি অ্যাক্ট কৰি আছে রিপালশনও হ'ব পাৰে অ্যাট্ৰাকশনও হ'ব পাৰে f2 হল টু সেকেন্ড পার্টিকলে ফার্স্ট পার্টিকলত কেনেকৈ টানি আছে নিজৰ ফোর্স
বাহিৰৰ পৰা একো নহয় ঠিক আছে নিজৰ জাষ্ট ইণ্টাৰনেল তেতিয়াহ'লে f1 ভেক্টৰ ইকুৱেল টু মাইনাছ f2 ভেক্টৰ হ'ব এইটো হ'ল আমাৰ কি থাৰ্ড ল ৰাইট নাও অবভিয়াছলি আমি জাষ্ট দেখা পাইছোঁ f প্ৰাইম ইকুৱেল টু f হয় তাৰমানে f1 ইকুৱেল টু f2 যদি হয় f1 প্ৰাইম ইকুৱেল টু f2 প্ৰাইম হ'ব কাৰণ ফ'ৰ্চটো চেঞ্জ নহয় তাৰমানে কি থাৰ্ড ল চেভড থাৰ্ড ল আণ্ডাৰ গেলিলিয়ান ট্ৰান্সফৰ্মেশ্যন মানে বেলেগ ইনাৰ্চিয়েল ফ্ৰেমত গ'লে চেঞ্জ নহ'ব তাৰমানে অল নিউটনছ লজ আৰ ভেলিড এতিয়া ইয়াত কেয়াৰফুল থাকিবা থাৰ্ড লৰ অলপ এটা ইছ্যু আছে যিটো অনলি মানে আমাৰ নিউটনিয়ান কেছত ট্ৰু ইন জেনেৰেল ট্ৰু নহয় এই যে আমাৰ দুটা পাৰ্টিকল লৈছিলোঁ 1 আৰু 2 আমি কি ধৰি লৈছোঁ অলৱেজ দে উইল মানে ইহঁতৰ মাজৰ যিটো ফ'ৰ্চ আছে লাইন টানিলে এনেকুৱা যদি লাইন টানি দিওঁ অলৱেজ সেই লাইনৰ ওপৰত থাকিব ফ'ৰ্চ মানে টানিলে এইপিনে এনেকুৱা টানিব পুছ কৰিলেও এনেকুৱা অবভিয়াছলি তোমালোকে কলম ফ'ৰ্চত পাইছা এনেকুৱা হয় ৰাইট লাইন দুটাৰ মাজত লাইন টানিলে এই দুটাৰ ফ'ৰ্চো সেই লাইনতে থাকে গ্ৰেভিটেশ্যনতো পাইছা তেনেকুৱা হয় বাট ইটছ নট অলৱেজ ট্ৰু ঠিক আছে সেইকাৰণে আমি যে এইবিলাক কৰি আছোঁ নিউটনছৰ মেকানিক্স অনলি ভেলিড ফৰ দ'জ কাইণ্ড অফ ফ'ৰ্চেছ যিবিলাক এইটো মানে গ্ৰেভিটেশ্যন ইলেক্ট্ৰষ্টেটিক্স যিটো জাষ্ট ডিষ্টেঞ্চৰ ওপৰত ডিপেণ্ড কৰে চাবা এইবিলাক ফ'ৰ্চ তাৰ মাজত ডিষ্টেঞ্চৰ ওপৰতে ডিপেণ্ড কৰে 1/r²। এই লগত m1 m2 q1 q2 এইবিলাক কনষ্টেণ্ট বেলেগ কিবা ভেলচিটিৰ ওপৰত ডিপেণ্ড কৰে নেকি গ্ৰেভিটেশ্যনেল ফ'ৰ্চ কিমান এই ফৰ্মুলাত ক'ৰবাত হেৰি আছে নেকি ভেলচিটি আছে নেকি নাই কি আছে জাষ্ট দুটাৰ মাজত ডিষ্টেঞ্চ দেৰ ইজ ন' ভেলচিটি ইলেক্ট্ৰষ্টেটিক্সত পাইছা তোমালোকে কলমছ ল ডাইনামিক্স নহয় কিন্তু চ' ইলেক্ট্ৰষ্টেটিক হ'ল যেতিয়া চাৰ্জ দুটা জাষ্ট এনে বহি থাকিব চাৰ্জ মুভ কৰিলে আৰু কাম নকৰে চাৰ্জ মুভ কৰিলে পাইছা নেকি তোমালোকে কি হয় চাৰ্জ মুভ কৰিলে কাৰেণ্ট জেনাৰেট হ'লে কাৰেণ্টে কি দিয়ে মেগনেটিক ফিল্ড আহিলে লাইফ কমপ্লিকেটেড হয় এটা চাৰ্জ যদি মুভ কৰে অ'কে এটা চাৰ্জ যদি মুভ কৰে ধৰা এনেকুৱা কিবা এটা তাৰ ভেলচিটি এটা ভি আছে তাৰ চাৰ্জ আছে কিউ আৰু মেগনেটিক ফিল্ড যদি ইয়াত থাকে কিবা এটা মেগনেটিক ফিল্ড আছে ধৰা এনেই ৰুমত মেগনেটিক ফিল্ড আছেতো অবভিয়াছলি এভৰিৱেৰ আছে আৰ্থৰ মেগনেটিক ফিল্ডটো আছেই ইয়াত এটা চাৰ্জ পাৰ্টিকল এনেকুৱা দুটা চাৰ্জ পাৰ্টিকল থৈছা ধৰা এটা প্লাছ এটা মাইনাছ কি হ'ব প্ৰথমে এট্ৰাক্ট কৰিব এনেকুৱা আহি থাকিব নেকি কলমছ ল মতে এনেকুৱা আহি থাকিব লাগে বাট দে উইল নট আহি এনেকুৱা চাৰ্কলিং ষ্টাৰ্ট কৰি দিব সেইকাৰণে আমি পৃথিৱীত বাচি আছোঁ একচুৱেলি স্পেচৰ পৰা যিবিলাক ডেঞ্জাৰাছ চাৰ্জ পাৰ্টিকল আহে প্ৰটন ফটন এইবিলাক যে হিউজ এনাৰ্জিৰ ইভেন টেৰা ইলেক্ট্ৰন ভল্ট এনাৰ্জি যে চাৰ্জবিলাক আহি কি হয় যেতিয়া আৰ্থৰ ওচৰত আহে আৰ্থৰ মেগনেটিক ফিল্ডটো পাই তাত ঘূৰা ষ্টাৰ্ট কৰি দিয়ে ঘূৰি ডিকে হৈ শেষ হৈ যায় নহ'লে ডিৰেক্টলি আহিলে এনেকুৱা আমাৰ চবৰ কেঞ্চাৰ হৈ মৰি যাম নহ'লে কিবা মিউটেশ্যন হৈ মিউটেণ্ট ছুপাৰষ্টাৰ হৈ যাম মানে ছুপাৰ হিৰোজ হৈ যাম চ' বেচিকেলি কথাটো হ'ল কি ফ'ৰ্চটো কেনেকুৱা ইন জেনেৰেল মেগনেটিক ফিল্ড যদি থাকে আৰু এটা চাৰ্জ যদি কিউ থাকে সেইটো যদি মোশ্যনত থাকে তাৰ যদি কিবা এটা ভেলচিটি ভিউ থাকে এই চাৰ্জটোৰ ওপৰত একচুৱেলি ফ'ৰ্চ হয় এইটো পাইছা তোমালোকে দিছ পাৰ্ট পাইছা এটা ইলেক্ট্ৰিক ফিল্ড থাকিলে তাৰ ওপৰত চাৰ্জ এটা যদি ইলেক্ট্ৰিক ফিল্ডত থাকে তেতিয়া ই ইলেক্ট্ৰিক ফিল্ড হ'লে কিমান ফ'ৰ্চ এপ্লাইড হয় কিউ ইনটু ই এইটো পাইছা বাট মেগনেটিক ফিল্ড থাকিলে আৰু এটা টাৰ্ম আহি যায় মেগনেটিক ফিল্ড থাকিলে এই টাৰ্মটো আহি যায় এতিয়া চোৱা ফ'ৰ্চৰ ফৰ্মুলাত এটা ভেলচিটি সোমাই গৈছে লৰেঞ্চ ফ'ৰ্চ য়েছ লৰেঞ্চ ফ'ৰ্চৰ ডিৰেকশ্যন হয় কি ভেলচিটি আৰু মেগনেটিক ফিল্ডৰ পাৰপেণ্ডিকুলাৰ চ' অবভিয়াছলি কি হ'ব এনেকুৱা যদি ভেলচিটি থাকে মেগনেটিক ফিল্ড যদি এই ডিৰেকশ্যনত থাকে দেন এইটো এনেকুৱা ঘূৰি যাব
কাৰণ এই ডিৰেকশ্যনত ভি আছে এইপিনে মেগনেটিক ফিল্ড এইপিনে ভি ক্ৰছ ভি এনেকুৱা ডিৰেকশ্যনত চ' ফ'ৰ্চ এই ডিৰেকশ্যনত এপ্লাইড হ'লে ই ঘূৰি যাব এতিয়া নেক্সট কি থাকিল আমাৰ কিছুমান এক্সট্ৰা স্পেচিয়েল ফিজিক্সৰ বস্তু আছে লাইক কনজাৰ্ভেশ্যন অফ মোমেণ্টাম ভৰ বেগৰ সংৰক্ষণৰ সূত্ৰ আৰু শক্তিৰ সংৰক্ষণৰ সূত্ৰ এই দুটা আমাৰ প্ৰিন্সিপল ইউনিভাৰ্চেল প্ৰিন্সিপল হোপফুলি নহয় লাকিলি মোমেণ্টাম কনজাৰ্ভেশ্যন ভায়লেট কেতিয়াও নহয় যিমান আমি আইনষ্টাইনত গ'লেও কিবা কিবিত গ'লেও এনাৰ্জিৰো কনচাৰ্ট থাকে এনাৰ্জি আৰু মোমেণ্টাম কনজাৰ্ভেশ্যন এই ল' দুটা নিউটনৰ তাৰ মানে কি হ'ল নিউটনৰ ল'ৰ কেও ওপৰত আছে এইবিলাকৰ ষ্টেটাছ অ'কে চ' লেটছ ফাৰ্ষ্ট ষ্টাৰ্ট উইথ মোমেণ্টাম কনজাৰ্ভেশ্যন কনজাৰ্ভেশ্যন অফ মোমেণ্টাম তাৰমানে যদি এটা মোমেণ্টাম এতিয়া আছে ধৰা 3-4টা বলছ আছে বিলিয়াৰ্ড বলছ এনেকুৱা যে বৰ্ডৰ ওপৰত থাকে এনেকুৱা যে মাৰি ঠিক আছে সেইকেইটা মুভমেণ্ট কৰি আছে ইনিচিয়েলি আৰু মানে আমি যেনেকুৱা থিয় হৈ আছোঁ আমি এটা বৰ্ডত এইবিলাক বিলিয়াৰ্ডছ খেলি আছোঁ বা পুল চ' মাৰিছে ইনিচিয়েলি কি হৈ আছে আমাৰ আমাৰ ফ্ৰেমত আমি যে থিয় হৈ আছোঁ কি দেখা পাম চাম P1 P2 P3 P4 এনেকুৱা মোমেণ্টাম থাকিব ৰাইট চ' ধৰা এছ ফ্ৰেম আমাৰ থিয় হৈ আছোঁ যে তাত এই বল কেইটাৰ মোমেণ্টাম P1 P2 P3 লেটছ তিনিটাই ইন জেনেৰেল আপ টু এন কৰি দিলে হ'ল চ' আমাৰ টোটাল মোমেণ্টাম কিমান P1 ভেক্টৰ চাম হৈ যাব প্লাছ P3 এইটো ধৰি ল'লোঁ তিনিটা বলৰ টুগেডাৰ একেলগতে মোমেণ্টাম কিমান দিছ এছ ফ্ৰেমত না কুৱেশ্যন হ'ল এছ প্ৰাইম ফ্ৰেম মানে সেই যে ড্ৰোন উৰি আছে বা কিবা ব'ট গৈ আছে সেই ড্ৰোনৰ পৰা যে খেলাটো চলি আছে তাৰ পৰাতো ড্ৰোন ৰবটে এইটো ৰেকৰ্ড কৰিব সেইকেইটাৰ টোটেল মোমেণ্টাম কি পাব মোমেণ্টাম ছেইম হয় নেকি আমি পাইছোঁ মোমেণ্টাম ছেইম নহয় চ' লেটছ চে তাত এটলিষ্ট P1 প্ৰাইম কিবা পাব P2 প্ৰাইম পাব P3 প্ৰাইম পাব ডিফাৰেণ্ট অবভিয়াছলি ডিফাৰেণ্ট মোমেণ্টাম অলপ আগত চাইছোঁ মানে ডিফাৰেণ্ট আছিল বাট টোটেল মোমেণ্টাম এতিয়া এই ফ্ৰেমত কিমান হ'ব চাম প্ৰাইম P1 প্ৰাইম প্লাছ P2 প্ৰাইম প্লাছ P3 প্ৰাইম আমাৰ কি চেক কৰিব লাগিব টোটেল মোমেণ্টাম ইয়াত যিটো আছে সেইটো জাষ্ট ইয়াত কনজাৰ্ভেশ্যন ল'ম মানে কি আমাৰ যিটো আছে সেইটো থাকিব টাইমৰ লগত চেঞ্জ নহয় দেন ফাইন কি আছে সেইটো ইম্পৰ্টেণ্ট নহয় যিমানখিনি আছে সেইটো টাইমৰ লগত চেঞ্জ নহয় উই ন' চ' লেটছ চি টোটেলৰ ওপৰত যদি এটা DDT লগাই দিওঁ আমাৰ দিছ ৰেষ্ট ফ্ৰেমত আমি জানো মোমেণ্টাম কনজাৰ্ভেশ্যন হয় তাৰমানে চেঞ্জ নহয় ল' ইজ ভেলিড আমাৰ চেক কৰিব লাগিব এই ব'টত বা ড্ৰোনতো ছেইম থাকে নেকি চ' এইটো কৰিলে কি পাম এইটো জিৰ' অভিয়াছলি dP1 dt plus dP2 dt plus dP3 dt now total এইটো জিৰ' হয় this thing এই ফ্ৰেমত জানো আমি আমাৰ তাত চাব লাগিব what is this so এইটো কি in fact এইটো কৰাৰ আগতে let's use the rule কি আছিল momentum transformation কি আছিল velocity কি আছিল u prime sorry আমি লিখিছিলো আগতে p prime equal to p minus v v2 হল এই s framer speed so সব কেইটা বহাই দিলে ইয়াত কি পাম p1 prime কি হ'ব p1 prime minus p1 minus v mv sorry mv আছে
So mv plus p2 prime কি হ'ব p2 minus এইটোৰ ধৰা m1 মাছ আছে বল 1 ৰ সেম ধৰিলে হ'ব এই ক্ষেত্ৰত বাট ধৰা বেলেগ বেলেগ এইটো m2 হ'ব বাট v থাকিব কিয় v2 হল ফ্ৰেমৰ ভেলোসিটি বলছ বিলাকৰ লগত একো কানেকশন নাই বোটৰ ভেলোসিটি প্লাস p3 প্ৰাইম কি হ'ব p3 minus m3v হয়নে হবনে কি নহব এইটো হল রুল 1 ৰ কাৰণে লগাইছো 2 ৰ কাৰণে লগাইছো 3 ৰ কাৰণে লগাইছো এতিয়া সব p1 p2 p3 ইপিনে লৈ আহিলে আমি পাম p1 plus p2 plus p3 and then কি হ'ব v কমন লৈ m1 plus m2 plus m3 into v this এতিয়া এটো জাস্ট দেখিলে গম পোৱা যায় এইটো কি what is this p total rest frame কি আছিল স্যার মানে হল p prime total equal to p total minus m1 m2 m3 sum আছে ধৰি লোৱা টোটাল মিলি সাম টোটাল m আছে তিনিটা বলৰ একেলগতে মাস m এইটো সিমিলার টাইপৰ হৈছে এতিয়া পয়েন্ট হল আমি জানো যে p total rest frame momentum conservation law মানে ভৰবেগৰ সংৰক্ষণৰ সূত্ৰ তাৰ মানে এইটো টাইমৰ লগত চেঞ্জ নহয় it's not changing mass টাইমৰ লগত চেঞ্জ নহয় ই ভেলোসিটি তো দুটা ফ্ৰেমৰ মাজৰ ভেলোসিটি এইটো চেঞ্জ নহয় তাৰ মানে it is not same in both frame but separately momentum conservation মানে ইয়াত p total এটা কিবা এটা ধৰা এইটোৰ মান আহিব let's say 10 something unit ইয়াত maybe 5 আহিব but 10 ই থাকি যাব টাইমৰ লগত চেঞ্জ নহয় ইয়াত 5 থাকিব but 5 থাকিব চেঞ্জ নহয় that means what energy মানে momentum conservation law কিন্তু valid তুমি এতিয়া ddt লৈ চোৱা directly ddt ললে কি হ'ব এইটো কনস্ট্যান্ট এটো 0 হৈ যাব তাৰ মানে কি আমি জানো dpt dt equal to 0 in this frame তাৰ মানে ইয়াত 0 বহাই দিলে this too is equal to 0 তাৰ মানে in both frame টাইমৰ লগত চেঞ্জ নহয় okay so conservation of momentum is valid চেক কৰিবাচোন ধৰা জাস্ট কাইনেটিক এনার্জি আছে পটেনশিয়াল নাই টোটাল কাইনেটিক এনার্জি চেঞ্জ হয় মানে টোটাল কাইনেটিক এনার্জি কনজার্ভ থাকে নেকি সো আমাৰ কি কৰিব লাগিব সাফ হাফ m1 v1 স্কয়ার হাফ m2 v2 স্কয়ার ধৰিলো বা দুটা ধৰিলে হ'ব দুটা পাৰ্টিকল তিনিটা নালাগে হেইৰুট কি হ'ব হাফ m1 v1 প্ৰাইম স্কয়ার হাফ m2 v2 প্ৰাইম স্কয়ার চেক কৰিবা যে এনার্জি তো এই ফ্রেমত যেটো থাকিব টাইমৰ লগত চেঞ্জ নহয় সেই ফ্রেমত তেনেকুৱা টাইমৰ লগত চেঞ্জ নহয় নেকি just that